তো হেই গাইজ, ৱেলকাম বেক টু দ্য চেনেল। তো আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব, মানে মোৰ নৰ্মেল আৰ্টৰ ভিডিঅ'বোৰতকৈ এইটো অলপ ব্লগ টাইপৰ হ'ব আৰু। তো থাম্বনেইলটো দেখি আপোনালোকে গম পাইছে কি কৰি আছোঁ। তো মানে এইখন আমাৰ মঙলদৈ কলেজৰ এখন ৱালত ড্ৰয়িং এনে কিছুমান কৰি আছিলোঁ, মানে ৱাল পেইণ্টিং। তো তাৰ কিছুমান টাইমলেছ ভিডিঅ', মানে গোটেইখিনি শ্বুট কৰিব পৰা নাই। তো তাৰ ভিতৰতো যিখিনি পাৰিছোঁ সেইখিনি কৰিছোঁ। মানে একচুৱেলি কথাটো কি আছিল, আমাক কলেজৰ ৱালবোৰত এণ্টি ৰেগিঙৰ ওপৰত কেইখনমান ৱাল পেইণ্টিং কৰিব দিছিল। তো আমি সেইখিনি কমপ্লিট কৰিলোঁ। কৰি উঠি কিনে প্ৰিন্সিপাল ছাৰৰ পৰা পাৰ্মিশ্যন লৈ এই মেথছৰ ডিপাৰ্টমেণ্টত এইখন এই দুখন বনাইছোঁ, মানে এখন উইংছ আৰু ইটো ছাইডে আমাৰ হিৰোদাৰ এখন পেইণ্টিং কৰিব ট্ৰাই কৰিছোঁ। তো এই দুখন পেইণ্টিং কৰাৰ আইডিয়াটো আছিল কংকন আৰু আৰ্চিকৰ। তো সিহঁতে প্ৰিন্সিপাল ছাৰৰ পৰা পাৰ্মিশ্যনটো ল'লে। তাৰপিছত আমি কেইজন, মই ইফালে বিপ্লৱ পাৰ্থ এনেকৈ গোটেইকেইজনে মিলি অলপ এখন বনালোঁ। পেইণ্টিংখন কৰাৰ মানে এক্সাইটমেণ্ট ইমানেই আছিল। তো আমি ফাৰ্ষ্টৰ পৰা গোটেইখিনি ভিডিঅ' কৰিব পাহৰিয়ে থাকিলোঁ। তাৰ মাজতো দুই এটা টাইমলেছ ভিডিঅ' কিবা কিবি ক্লিপ আছে, সেইখিনি আপোনালোকে চাব পাৰে। তো আজি পেইণ্টিংখন ষ্টাৰ্ট কৰা তিনিদিনমান হ'ল। তো আজি আজি একচুৱেলি কংকন নাই, তো আমি তিনিজনে, কংকন আৰু পাৰ্থ নাই, আমি তিনিজনে এইখন পেইণ্টিং ষ্টাৰ্ট কৰিছোঁ। তো কিমানখিনি পাৰি শেষ কৰিব চাইছোঁ। অথলে গুচি যায় রাস্তা বিচারি সপোনে হাবাথুরি খায় ও রমু কথা এনেকে মারবি এইটো আমাৰ আৰ্টিষ্টটো। পেইণ্টিংখনৰ আজি চতুৰ্থ দিন। তো যোৱাকালি প্ৰায় গধূলিলৈ আমি কৰিলোঁ এইখিনি। তো আজি কিমানখিনি পাৰি কৰিব চাওঁ। একচুৱেলি কৰিব মানে কি হয়, দিনত বহুতখিনি ৰ'দ পৰে দুপৰীয়া ভাগত, তো আমি ৰখি দিবলগীয়া হয়। তো সেইকাৰণে অলপ টাইম লাগে। তাতে যোৱাকালি বৰষুণো দিলে, তো আৰু অলপ লেট হৈ গ'ল। তো সেইটো কাৰণে অলপ টাইম লাগি আছে, আমাক প্ৰায় 10 দিন মানে লাগিল এইখিনি কৰোঁতে। বিহাইণ্ড দ্য চিন মুখখন দেখাই দিব আমাৰ সুচিত ভাই আছিক লগে দি এনেদৰে আমাৰ বন্ধুবৰ্গবোৰো আহি থাকে মাজে মাজে পেইণ্টিং চাবলৈ। কিছু ধেমালি তামচা এনেদৰে চলি থাকে আমাৰ কামৰ মাজতো ইহঁতৰ লগত। পাখিখনৰ আজি কংকন আৰু বিপ্লৱে লাগি আছে, পাৰ্থ আজি নাই। আজি আৰ্চিক আৰু মই হিৰোদাৰখনত আৰম্ভ কৰিছোঁ, মানে কিছু কিছু আছিল সেইখিনি খতম কৰিব চাইছিলোঁ। তো তাৰপিছত আহি আমি ইয়াতে এইখন আৰম্ভ কৰিলোঁ। Yeah.
Yeah, we say our Hiruda. They look Hande me. I have a thousand. You had Palais Moy. You see the Paru. Kugandi Bokilar Kobi. তুমি তো জানাই এই কবির আর একু নাই কোথায় মাঠ জানে না রয় ভিডিও হইছে Sari khopune habathuri kai ohu muniya othole gusi jai rasta bisari khopune habathuri kai khota se mur khothik ba Deek be deek mood, matu abba. Rasta, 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 rasta. সকলোলৈ ধন্যবাদ থাকিল প্রিন্সিপাল স্যার আমাৰ কলেজৰ শিক্ষাগুৰু স্যার বাইদেউ সকলোলৈ ধন্যবাদ থাকিল আমাক ইমান কোন সুযোগ দিয়াৰ বাবে আৰু কামবোৰ কৰি যাবলৈ উৎসাহ দিয়া সকলোলৈ ধন্যবাদ থাকিল খামৰি উনিয়মত মেৰ পা দিন যায় ৰাতি যায় বিচাৰিবা না পাও বিচাৰি মোৰ বা